আজি হৈছে 6 আগষ্ট আৰু আজি হৈছে আমাৰ অসমৰ আটাইতকৈ এনাৰ্জেটিক ইউটিউবাৰ ডিম্পু বৰুৱাৰ জন্মদিন। 1996 চনৰ আজিৰ দিনটোতে নলবাৰী চহৰত ডিম্পু বৰুৱাৰ জন্ম হৈছিল আৰু আজি তেওঁ 23 বছৰ বয়সত বৰি দিছে। আমাৰ অসম পৰ ইউটিউব পৰিয়ালৰ ফালৰ পৰা তেওঁৰ জন্মদিনত অনেক অনেক শুভেচ্ছা জ্ঞাপন কৰিছো। এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন আহিব পাৰে যে ডিম্পু বৰুৱাৰ জন্মদিনত মই কিয় ভিডিঅ' বনাই তেওঁক উইচ কৰিব লাগে, তেওঁক মই মেছেজ কৰি উইচ কৰিব পাৰিলো হয়। মই মেছেজ কৰি তেওঁক উইচ কৰিছো, কিন্তু ভিডিঅ'টো বনোৱাৰ মূল লক্ষ্য হৈছে ডিম্পু বৰুৱাক উইচ কৰাৰ লগতে আপোনালোকক কিবা এটা মটিভেশ্যন দিয়াৰ বাবে। এই ভিডিঅ'টো চালে হয়তো আপোনাৰ এনাৰ্জি লেভেলটো অলপ হাই হ'ব পাৰে আৰু আপুনি জীৱনত কিবা এটা কৰাৰ বাবে পৰিকল্পনা কৰিব পাৰে। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব। অসম প্ৰ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছো আৰু যদি এতিয়াও আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক উৎসাহ দিয়ক। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰ্তমান সময়ত অসমৰ ইউটিউব জগতৰ ডিম্পু বৰুৱা এটা পৰিচিত নাম। ডিম্পু বৰুৱাৰ ইউটিউব ছাবস্ক্ৰাইবাৰৰ সংখ্যা হৈছে 1,40,000 আৰু তেওঁ ইউটিউবত এটা ভিডিঅ' দিলে এদিনত ভিউজ পায় 20-30 হাজাৰ। কিন্তু ভাৰতবৰ্ষত এনেকুৱা বহুতো ইউটিউবাৰ আছে যাৰ ছাবস্ক্ৰাইবাৰ মিলিয়ন, কিন্তু তেওঁ যদি এটা ভিডিঅ' আপলোড দিয়ে তেতিয়াহ'লে 20-30 হাজাৰ ভিউজ নাপায়। তাৰ পৰা আমি অনুমান কৰিব পাৰি যে ডিম্পু বৰুৱাৰ জনপ্ৰিয়তা অসমত কিমান বেছি। মোৰ মতে ডিম্পু বৰুৱাৰ জনপ্ৰিয়তা অসমৰ বহুতো অভিনেতা অভিনেত্ৰীতকৈ বহুত বেছি। অসমৰ বহুতো অভিনেতা অভিনেত্ৰীক মানুহে চিনি নাপায়, কিন্তু ডিম্পু বৰুৱাক বহুতো মানুহে চিনি পায়। এতিয়া কথা হ'ল ডিম্পু বৰুৱা ইমান সোনকালে ইমান পপুলাৰ হ'ল কেনেকৈ বা ইউটিউবত ইমান জনপ্ৰিয় হ'ল কেনেকৈ। যোৱা এবছৰ আগত ডিম্পু বৰুৱা মোৰ নিচিনা আপোনাৰ নিচিনা এজন সাধাৰণ ব্যক্তি আছিল। কলেজ পাছ কৰি এখন প্ৰাইভেট স্কুলত শিক্ষকতা আৰম্ভ কৰিছিল, কিন্তু ল'ৰাটোৰ গাত কিবা এটা এনাৰ্জি আছিল আৰু ল'ৰাটো কিবা এটা কৰাৰ হেঁপাহ আছিল বাবে আজি ডিম্পু বৰুৱা এইটো পৰ্যায় পাইছে। আমাৰ মাজত বহুতো বন্ধু বান্ধৱী আছে যিসকলে কিবা এটা কৰাৰ বাবে প্ৰবল ইচ্ছা, কিন্তু তেওঁলোকে চিন্তা কৰোঁতে কৰোঁতে কামটো আৰম্ভ কৰিব নোৱাৰে। আৰু কিছুমান আছে কামটো আৰম্ভ কৰি দিয়ে, কিন্তু কামটো আৰম্ভ কৰাৰ পিছত ফলাফলৰ ভয়তে কামটো আধাতে এৰিবলগীয়া হয়। যদি কামটোত সফল নহয় তেতিয়াহ'লে ফলাফল কি হ'ব? যদি আপুনি কিবা এটা কাম কৰিব বিচাৰে তেতিয়াহ'লে ফলাফলৰ চিন্তা বাদ দিয়ক। যদি আপুনি কামটো সম্পূৰ্ণ কৰি লয় তেতিয়াহ'লে আপোনাৰ গন্তব্যস্থান পালে। যদি আপুনি কামটো আধাতে এৰিব লগা হয় বা আপুনি কামটোত সফল হোৱা নাই তেতিয়াহ'লে আপুনি অভিজ্ঞতা লাভ কৰিব আৰু এই অভিজ্ঞতাই আপোনাক ভৱিষ্যতে বহুত কাম দিব, মানে আকৌ আপুনি নতুনকৈ কাম আৰম্ভ কৰিব পাৰিব। জীৱনত যে সকলো কামত আমি সফল হ'ব লাগিব এইটো কোনো নিয়ম নহয়। যিমান আমি ব্যৰ্থ হ'ম, যিমান আমাৰ ভুল হ'ব, সিমান আমি দৃঢ় হ'ম, আমি কিবা এটা কাম কৰাৰ বাবে আৰু বেছি আগ্ৰহী হ'ম। আৰু এটা কথা মনত ৰাখিব, জীৱনত যিজন মানুহে ভুল কৰা নাই তেওঁ কিন্তু জীৱনত কোনোদিনে চেষ্টা কৰা নাই, আৰু যিজন মানুহে চেষ্টা কৰা নাই তেওঁ জীৱনত একো কৰিব নোৱাৰে। গতিকে জীৱনত ফলাফলৰ বাবে একো নকৰিব, অকল কামটো কৰি গ'লেই হ'ল। যদি এবাৰ পৰি যোৱা আকৌ উঠাৰ চেষ্টা কৰিবা, উঠি পেলাই কামটো আকৌ কৰিবা, কিন্তু কামটো আধাতে নেৰিবা। মনত কিবা এটা কৰাৰ হেঁপাহ আৰু একাগ্ৰতা থাকিলে আমি জীৱনত যিকোনো কঠিন কামো কৰিব পাৰোঁ আৰু এইটো ডিম্পু বৰুৱাৰ ওচৰত আছে। গতিকে ডিম্পু বৰুৱা আজি এইটো পৰ্যায়ত আহি পাইছে। আমাৰ মাজত এনেকুৱা বহুতো বন্ধু বান্ধৱী আছে যিসকলে ইউটিউবত 2-3টা ভিডিঅ' আপলোড কৰে, ইয়াৰ পিছত ভাইৰেল হোৱাৰ চিন্তা কৰে। যদি ভিডিঅ' ভাইৰেল নহয়, ছাবস্ক্ৰাইবাৰ নাপায়, ভিউজ নাপায় তেতিয়াহ'লে ইউটিউব বন্ধ কৰি দিয়ে, মানে ফলাফলৰ আশাত কাম কৰাটো এৰি দিয়ে। যদি অকল ফলাফলৰ আশাত কাম কৰা এৰি দিয়ে তেতিয়াহ'লে জীৱনত কেতিয়াও সফল হ'ব নোৱাৰে। এবাৰ পৰিলে আকৌ উঠাৰ চেষ্টা কৰিবা, এইটোৰ নামেই হৈছে জীৱন, মানে সংগ্ৰামেই হৈছে আমাৰ জীৱন। নেভাৰ গিভ আপ, কেতিয়াও হাৰ মানিব নালাগে। জীৱনত কিবা নহয় কিবা কৰা, যদি এবাৰ পৰি যোৱা আকৌ উঠাৰ চেষ্টা কৰা। এনেকুৱা কৰিলে জীৱনত এজন সফল মানুহ হ'ব পাৰিবা, এজন সফল ইউটিউবাৰ হ'ব পাৰিবা, ডিম্পুৰ নিচিনা মানুহ হ'ব পাৰিবা। গতিকে চেষ্টা কেতিয়াও বন্ধ কৰিব নালাগে। আৰু যদি জীৱনত মিষ্টেক হৈ থাকে, মিষ্টেকৰ পৰা আমি শিকিব লাগে, মিষ্টেকৰ পৰা আমি কামবিলাক বন্ধ কৰিব নালাগে। গতিকে যিমান পাৰা মিষ্টেক কৰা, কিন্তু মিষ্টেকৰ পৰা কিবা এটা লেচন ল'বা। যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকিব, ধেমালি কৰি থাকিব, কাৰণ জীৱনটো অকল দুদিন, আৰু কৈ থাকিব জয় আই অসম।